হেল্ল ফ্ৰেণ্ডছ, তোমালোকৰ বাবে এটা বহুত ভাল খবৰ। ইলেক্ট্ৰষ্টেটিক্সৰ প্ৰথম ভাগ অৰ্থাৎ ইলেক্ট্ৰিক চাৰ্জ আৰু ইলেক্ট্ৰিক ফিল্ডৰ নোটসমূহ টু দি পইণ্ট ষ্টাডি কৰিব পৰাকৈ এই এপটোত উপলব্ধ হৈছে। এই ভিডিঅ'টোৰ তলত দিয়া লিংকত ক্লিক কৰি গুগল প্লে' ষ্ট'ৰৰ পৰা এই এপটো এতিয়াই ডাউনলোড কৰি লোৱা। যিহেতু মই তলত দিয়া লিংকত ক্লিক কৰি মোৰ মোবাইলত এই এপটো ডাউনলোড কৰি ৰাখিছোঁ, মই জাষ্ট অ'পেন কৰি দেখাইছোঁ। এই এপটো বনোৱা হৈছে কাংচিতা মহন্ত কুঁহিৰ সোঁৱৰণিত। কুঁহিৰ বিষয়ে দুআষাৰ কৈ দিছোঁ। তাই অতি মেধাৱী ছাত্ৰী আছিলে। তাই পঢ়া শুনাৰ লগতে বিভিন্ন দিশত পাৰ্গত আছিল, যেনে তাই ভাল গান গাইছিল, গানত তাই বিশাৰদ আছিল, ভাল লিখিছিল, ভাল ভাল চাইণ্টিফিক মডেল বনাইছিল, বিভিন্ন কুইজ কম বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল, কুইজ কম্পিটিশ্যনেই হওক বা আকস্মিক ডিবেট কম্পিটিশ্যনেই হওক বা আকস্মিক বক্তৃতাই হওক, যিয়ে নহওক সেইবিলাক বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল আৰু তাই পুৰস্কৃতও হৈছিল। দীৰ্ঘদিন তাই এটা ৰোগত আক্ৰান্ত হৈ আছিলে আৰু এই বছৰ অৰ্থাৎ 2020 চনৰ 25 জুন তাৰিখে তাইৰ অকাল মৃত্যু ঘটে। তাইৰ বিষয়ে চমুকে এই এবাৰ লিখা এবাউট আছ বটমটোত ক্লিক কৰিলে গম পাবা। এতিয়া আহিছোঁ এপটোৰ বিষয়ে। ইয়াৰ এই ইলেক্ট্ৰিক চাৰ্জত যদি ক্লিক কৰা, এই এপ গোটেই মানে থিয়ৰী পাৰ্টটো টু ডি পইণ্ট ৱাইজ এনেকৈ দেখিবলৈ পাবা আৰু জুম এনেকৈ জুম কৰিও চাব পাৰা। ইয়াৰ ডিটেইলছখিনি এক্সপ্লেইন কৰি থোৱা আছে টু ডি পইণ্ট ৱাইজ, এনেকৈ চাব পাৰা, পঢ়িব পাৰা, পঢ়ি পেলাই নিজে নোট বনাব পাৰা। আৰু ইয়াত ইণ্টাৰনেট থাকিব লাগিব বুলি কথা নাই, এবাৰ ডাউনলোড কৰি লোৱাৰ পাছত অফলাইন উইণ্ডতে এই নোটখিনি উপলব্ধ হ'ব, জাষ্ট ডাউনলোড কৰি লোৱা। ছিমিলাৰলি এই ইলেক্ট্ৰিক ফিল্ডৰ বিষয়েও তোমালোকে ইয়াত ক্লিক কৰি পেলাই ডিটেইলছ নোটখিনি চাব পাৰা। টু ডি পইণ্ট বহুত ধুনীয়াকৈ বনাই থোৱা আছে এই নোটখিনি। এয়া মই জাষ্ট দেখুৱাই দিছোঁ। নেক্সট ফ্ৰিকুৱেণ্টলি আস্ক কুৱেশ্যনছ, যিহেতু চুটি চুটি কুৱেশ্যন প্ৰায়ে আহে, শ্বৰ্ট কুৱেশ্যন এক মাৰ্কৰ কুৱেশ্যনবিলাক ইলেক্ট্ৰষ্টেটিক্সৰ পৰা বহুত আহে, গতিকে সেই কুৱেশ্যনবিলাকৰ ওপৰতো ইম্পৰ্টেঞ্চ দিয়া হৈছে। গতিকে সেইবিলাক কুৱেশ্যনো মানে কুৱেশ্যন এনচাৰবিলাক দিয়া আছে, যদি এনেকৈ চাবলৈ অসুবিধা পোৱা জাষ্ট জুম কৰি পেলাই চাব পাৰা। নেক্সট কনচেপচুৱেল কুৱেশ্যন কিছুমান থাকে, সেই কনচেপচুৱেল কুৱেশ্যনবিলাকো ইয়াত দিয়া আছে, জাষ্ট এনেকৈ মানে চাব পাৰা এনেকৈ কৰি। পিছত নেক্সট হৈছে ফিজিক্সৰ আটাইতকৈ ইম্পৰ্টেণ্ট পাৰ্টটো হৈছে নিউমেৰিকেলছ। নিউমেৰিকেলছ কৰিবই লাগিব, যেতিয়ালৈকে নিউমেৰিকেলছ নকৰা তেতিয়ালৈকে ফিজিক্সত কনচেপ্ট ক্লিয়াৰ হৈছে বুলি ক'ব নোৱাৰি, গতিকে মই নিউমেৰিকেল পাৰ্টটো ইয়াত এড কৰি থোৱা আছে। গতিকে তোমালোকে এনেকৈ জুম কৰিও চাব পাৰা, ইয়াত নিউমেৰিকেলছ বহুত কেইবাটাও নিউমেৰিকেল কৰি থোৱা আছে। আৰু এণ্ট্ৰেঞ্চৰ কাৰণে এম চি কিউটো বহুত ইম্পৰ্টেণ্ট, গতিকে মই কিছুমান এম চি কিউ ইয়াত এড কৰি থৈছোঁ চাব পাৰা। আৰু যিহেতু শ্বৰ্টকাট মেথডবিলাক দেখুওৱা হৈছে আচলতে কিছুমান ক্ষেত্ৰত, এইটো ভাৰ্চনত ইমান ডিটেইলছত নাই, কিন্তু নেক্সট ভাৰ্চনটোত ইয়াতকৈ বহুত ইম্প্ৰুভ কৰি পেলাই শ্বৰ্টকাট মেথডবিলাক দেখুওৱা হ'ব। থুলমূলকৈ এপটো ইমানেই, জাষ্ট ডাউনলোড কৰি লোৱা এতিয়াই তলত দিয়া লিংকটোৰ পৰা, আৰু ডিটেইলছখিনি কেটছ কৰিব পাৰিবা ইমিডিয়েটলি। থেংক ইউ।